Hello guys, কি খবৰ? Welcome back to new video. So বহুত দিনৰ মূৰত ব্লগ এটা বনাও বুলি আহিলো। লং ভিডিও দিয়া নাই তেনেকৈ মানে বহুত দিন। So আজি ভিডিও এটা দিওঁ বুলি ভাবিলো। এতিয়া ওলাই আহিছো আৰু আমাৰ ৰাস্তাটো পুৰা গোটেই বোকা হৈ আছে। যাওঁ এইটো পিতম সুদুৰ ভাই বাইকখন পালে কি চাবা কেলা পোখন উঠে হিৰো হেলমেট আনিলি অঁ মই আনিলি বুলি ভাবিছোঁ এই এনেই খাটৰ ফালে হা औरा का लौड़ा लग गया गाइस देखो ना ओके बोला আজি অকমান দিয়া হ'ব গাইস যে মালটো ঢিলা হৈ গৈছে যে কেনে কি ঢিলা হৈ আছে ন औरा ৰ তো গাইস এতিয়া মানে অকমান এইটো খেতি সুদূৰ ভাই কি হ'ল এইবোৰ কেলা ধনী ধনী মানুহতো আজিকালি দেখাত কলা হলো বুলি বেয়া হৈ যাম নেকি আৰু ক্লাছত যদি কোনোবাই পাদে সবেই মোৰ পিনে ঘূৰি চায় এই এনেই খাটৰ ফালে অকণমান ভিডিঅ' বনাওঁগৈ বোলো আহ এই ফোন মাৰিছে ভিডিঅ' কৰিলোঁ গাইছ ফালি ফুলি আহি মেলি একো লাউৰাডাল ভিডিঅ'ই নহ'লে এইফালে কেলা মাথাটো বেয়া হৈ গ'ল মাক চাই এতিয়া হৈছে কেলা এনেকুৱা মাথা বেয়া ভিডিঅ' কেলা কাৰ লগত হয় বাৰু এইখন MT আৰু NS পুৰা ডেগ্ৰেড হ'ল কিন্তু কেলা ভিডিঅ'ই নহ'লে এইফালে হিমাংশু এখন ক্লাছিকখন चांदनी रात में गोली चला गया लेके दुनाली हाथ में এইফালে মোৰ ঘৰখন গমখন কি আছিলে মাল খোৱা মানুহে পাঁচ খালে শোভা নাপায়তো কেলা বৰ্তা মৰি যাম কেলা মই ৰাতিপুৱা বিচনাৰ পৰা উঠিব নোৱাৰো সত্য কথা কৈছো ৰাতিপুৱা চাহ নাখায় মালটো মই চাহ নাখাওঁ মোক ৰাতিপুৱা মই চাহ নাখাওঁ মই লাল চাহো নাখাওঁ কেলা ডাইৰেক্ট মদ মোক লাগে ডাইৰেক্ট মদ কোনফালৰ পৰা আহিলে চিনি পাওঁ বুলি ভাবিছা দেই নেপাওঁ আকৌ অকণমান আগৰ ৰখোঁগৈ বাইক বোলে ভিউটো চব নাছিল চাৰিয়া ভিউ আপুনি মোক ৰেলি বুলি ভাবিছে নেকি আপুনি যি ক'ব তাকে মই শুনিম ফাটি যায় বোলে বেলেগ হ'ল তেতিয়া কি কৰিবা পোৱালি তাত অকলশৰীয়া হৈ যাব এতিয়া গাইছ আপোনালোকে চাব বাইকখন অকণ চাইড কৰি দিবা এতিয়া গাইছ আপোনালোকে ক্লাছিকত ভিডিঅ' পাব
এতিয়া গাইজ ৰয়েল এনফিল্ডত ন গাইজ চাংঘৰ ধুনীয়া কেনেকৈ বগাম জখলা কনে গৈ আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ চাংঘৰ ধুনীয়া কেনেকৈ বগাম জখলা কনে আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ কুকুৰাৰ পোৱালি এৰি থৈ আহিলো কুকুৰাৰ পোৱালি এৰি থৈ আহিলো তাক লিগাং চামে বুলি ওলাই আহিলো লিগাং চামে বুলি ওলাই আহিলো কাহিতে এৰিলো ভাতে মোৰে কাংকনৈ কাহিতে এৰিলো ভাতে মোৰে কাংকনৈ কাহিতে এৰিলো চাংঘৰ ধুনীয়া কেনেকৈ বগাম জখলা কলে গৈ আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ আজি ধুলে ডগৰে মাতে লিগাং চাবলৈ আহু ধানৰ চাউল বগা ঢেপঢেপীয়া বাও ধানৰ চাউল ৰঙা আহু ধানৰ চাউল বগা ঢেপঢেপীয়া বাও ধানৰ চাউল ৰঙা ক'লা বগা বেছি বাচি নাথাকিবি হাততে হেৰাব তৰা মোৰে কনে গৈ ডিছখনে কেলে ইমান মাত দিছে যে অঁ আচ্ছা এইখনৰ মানে ডিছখন অকণমান কৈ আছোঁ এই তেলটো দি দিলে হেৰি হৈ যাব নি বাকী আৰু চাইলেঞ্চাৰত যে এনেকৈ হেৰি লগালে যে জ্বলি যায় যে জুই চোলা কাঠি তো আজি সেইটোকে কৰি চাওঁ ওপৰত দে অকণমান অঁ সেই সেনেকুৱা ইঞ্জিনটো জ্বলাই নেপেলাব আছে পেট্ৰলৰ ইঞ্জিন ছেট নহ'ব নাই হবে কেলা ইমানো গৰম হৈ থকা নাই ন নাই হবে বাদ দিয়া এই কেলা এদিন লংডিং লৈ যাম কেলা আহি পেলানি ঘৰত জ্বলাই চাব ছেট নে কি কোৱা বহচকৈ সেইফালে মাৰি দিলে বোলে কি যাম কেলা বুলেট ফুটিব দূৰ ভাই আমি কেলা জীয়াই থাকিম ইয়াত এটা